এটা ব্রেকিং নিউজ গুৱাহাটীৰ পৰা ডিব্ৰুগড় অভিমুখী বিমানত যান্ত্রিক বিজুতি হৈছে বুলি এই মুহূৰ্তত জানিব পৰা গৈছে আৰু বিমানতে আবদ্ধ হৈ পৰিছে বিধায়ক তেৰজ গুৱালা প্ৰশান্ত ফুকন বিমানখনৰ আছিল মন্ত্রী ৰামেশ্বৰ তেলিও এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো ইন্ডিগো 6E2652 বিমানত যান্ত্রিক বিজুতি হৈছে বুলি জানিব পৰা গৈছে আৰু বিজুতিৰ বাবে পুনৰ বৰজাৰতে আকস্মিক অৱতৰণ কৰিবলগীয়া হৈছে বিমানখনে পুৱা 8:40 ডিব্ৰুগড় অভিমুখে উৰা মাৰিছিল এই বিমানখন ব্রেকিং নিউজ জনাইছো আৰু 10ৰ পৰা 12 মিনিট উৰণৰ পাছতে পুনৰ ঘূৰি আহিল বৰজাৰলৈ সম্প্ৰতি কাৰিকৰী দলে পৰীক্ষা কৰিছে বুলি জানিব পৰা গৈছে বিমানখন ব্রেকিং নিউজ এই মুহূৰ্তত জনাইছো যান্ত্রিক বিজুতি হৈছে এখন বিমান গুৱাহাটীৰ পৰা ডিব্ৰুগড় অভিমুখে আছিল কে বিমানৰ যান্ত্রিক বিজুতি সংঘটিত হৈছে আৰু উল্লেখ কৰিছো কে বিমানখনত এই মুহূৰ্তত আবদ্ধ হৈ আছে ডিব্ৰুগড় অভিমুখী বিমানখনত আবদ্ধ হৈ আছে বিধায়ক তেৰজ গুৱালা প্ৰশান্ত ফুকন বিমানখনত মন্ত্ৰী ৰামেশ্বৰ তেলিও আছে বুলি জানিব পৰা গৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত